হাই ফ্ৰেণ্ড, এয়া দেখিছেনে নেহেৰুবালি ফিল্ডত ভোগালী মেলা হৈ আছে। তাকে চাব আহিলোঁ ছোৱালীজনীলৈ। এয়া দেখিছেনে তাই বেলুন এইবোৰ দেখি, খোৱা বস্তুবোৰ দেখি যি ফূৰ্তি পাইছে। তাই খালি বেলুনৰ কাৰণেহে আহে। এয়া গাড়ী সৰু পোৱালীৰ কাৰণে এই গাড়ীবোৰ। এয়া তাৰপিছত অলপ ঘূৰিলোঁ, চালোঁ ক'ত কি হৈছে। এয়া দেখিছেনে তাই কি কৰোঁ কি নকৰোঁ হৈ গৈছে। মানুহ দেখি মানে বেঙাই লাগি গৈছে। আৰু এয়া মোজা দি আছে 100 টকাত 3যোৰ। এয়া ট্ৰেইন দেখিছেনে, এইবোৰ চকৰি ডাঙৰ মানুহৰ কাৰণে। এয়া বেগ দি আছে ইমান, এইবোৰ কাঠৰ। আমাৰ দেহাই কৈছে তাক লাগে বোলে, হৰিণটো লাগে লাগে কৈ দেখিছেনে কি কৰি আছে তাই। এয়া দেখিছেনে ফুলৰ টাব। এয়া পাট মুগাৰ চাদৰ মেখেলা, কাৰোবাক লাগে যদি ল'ব পাৰিব। এয়া আমি অলপ আহিলোঁ তাৰ পৰা আহি এয়া দেখিছেনে ভোগালী বিহুৰ ইমান ধুনীয়াকৈ ভেলাঘৰটো বনাইছে। চাওকচোন ইমান ধুনীয়া লাগিছে। এয়া দেহাই মাহীয়েকৰ লগত গৈ আছে ভেলাঘৰৰ ভিতৰলৈ। তাৰপিছত আহিলোঁ, আহি পিনে চালোঁ এটা গাঁৱলীয়া পৰিৱেশ দেখাইছে। হাতীৰ আৱাজ শুনি পিনে আমাৰ দেহাই ভয় খাইছে। গাঁৱত চলি আছে, ঘৰ দুৱাৰ নষ্ট কৰিছে, এইবোৰ ভঁৰালৰ ধান খাইছে। দেখিছেনে আৱাজ শুনি আমাৰ দেহাই ভয় খাই আছে। দেখিছেনে এয়া হাতীৰ বাবাৰ মাত শুনি আমাৰ দেহাই এয়া ভঁৰাল কেনেকৈ নষ্ট কৰিছে। এতিয়া যিটো চলি আছে দেখাইছে পৰিৱেশ। এয়া কলগছ গছবোৰ কেনেকৈ নষ্ট কৰি দেখিছে, ইমান মৰম লাগিছে হাতী পোৱালিটো। চাওকচোন আমাৰ দেহাই বৰ ভাল পাইছে। ঢেঁকী আৰু এয়া গৰু গাড়ী, আজিকালিতো নাইকিয়াই হ'ল গৰু গাড়ী এইবোৰ। এয়া তাৰপিছত অলপ বজাৰলৈ সোমালোঁ। দেখিছেনে ইমান ধুনীয়া ধুনীয়া কাপোৰ, চাদৰ মেখেলা, এয়া কেঁচা সোণৰ গহনা। আপোনালোকে যদি ল'ব বিচাৰে ল'ব পাৰিব। এয়া চাওকচোন ইমান ধুনীয়া লাগিছে। তাৰপিছত এয়া আহিলোঁ আমি, আহি অলপ তাৰপিছত বজাৰৰ ফালে সোমালোঁ। এয়া দেখিছেনে এইবোৰ জেকেট, ব্লেজাৰ, স্কাৰ্ট যি লাগে 300 200 এনেকুৱাত পাই যাব আপোনালোকে। এয়া দেখিছেনে পাট মুগাৰ ইমান ধুনীয়া, মৰম লাগিছে। তাৰপিছত অলপ প্ৰগ্ৰাম চালোঁ। এয়া ঘৰ পালেহি। আপোনালোকেও যদি আহিব বিচাৰে পাৰিব, 19 তাৰিখলৈকে আছে। আৰু আজি ভিডিঅ'টো ইমানতেই, বাই বাই।